ব্ৰহ্মপুত্ৰৰ ব্যাপক গৰাখহনীয়াই কবলত পৰিছে মাজুলীৰ ভকতচাপৰি অঞ্চল আৰু ব্ৰহ্মপুত্ৰৰ নদী কাষৰে যিসমূহ গাঁও সেইসমূহ এতিয়া খহনীয়াত আক্ৰান্ত হৈ বৰ্তমান সময়ত নিজৰ বাসগৃহ সপোনৰ ঘৰখন এৰি অন্য নিৰাপদ স্থানলৈ যাবলৈ সাজু হৈছে। ইয়াৰ লগতে ভকতচাপৰি যিসমূহ কৃষিভূমি এই কৃষিভূমিও ইতিমধ্যে বিঘাই বিঘাই ব্ৰহ্মপুত্ৰত যোৱা গৈছে। মই পৰিৱেশটো দেখুৱাইছোঁ। ইয়াৰ লগতে যি গৰাখহনীয়াৰ এই কাষতে যিটো এটা বাসগৃহ বৰ্তমান সময়ত গাঁৱৰ ৰাইজৰ সহযোগত আচলতে বৰ্তমান সময়ত ভাঙি থকা হৈছে আৰু দেখুৱাইছোঁ এগৰাকী অসুখীয়া ব্যক্তি এই ঘৰখনত থাকে, যিগৰাকী ব্যক্তি বিছনাৰ পৰা উঠি আহিব নোৱাৰে আৰু বৰ্তমান সময়ত ৰাইজ আছে, ৰাইজে সহযোগ কৰিছে আৰু এই ঘৰখন ভাঙি নিৰাপদ স্থানলৈ যাবলৈ সাজু হৈছে। যিহেতু ঘৰখনত থকা প্ৰতিটো সম্পদ তেওঁলোকে নি অন্য স্থানলৈ বৰ্তমান যাব লাগিব। ভকতচাপৰি অঞ্চলৰ ৰাইজ আছে, কি ক'ব এই মুহূৰ্তত? আচলতে দাদা, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব? আচলতে অতি দুখৰ বিষয় যে বৰ্তমান যি ব্ৰহ্মপুত্ৰ খহনীয়া, এই খহনীয়াত আচলতে বাসগৃহসমূহ ইয়াত যোৱাৰ উপক্ৰম হৈছে। ইয়াৰ লগতে যি সুৰক্ষাৰ কাম হ'ব লাগিছিল সময়মতে, কিন্তু সেই সুৰক্ষাৰ কাম নোহোৱাৰ বাবে ব্যাপক গৰাখহনীয়াই দেখা দিছে। আচলতে চাওক, মই আজি বিশেষ কথা ক'ব নোৱাৰোঁ, কাৰণ আপোনালোকে দেখিছে এয়া ব্ৰহ্মপুত্ৰ এয়া গৰা ঘৰ পালেহি ঘৰ মানুহে গোটেই গাঁৱৰ ৰাইজে আহি এই মানুহঘৰৰ এয়া কাঠ বাঁহ ভাঙিছে, ঘৰ দুৱাৰ ভাঙিছে। গতিকে অকণমান হ'লেও মানুহকেইটা জীয়াই থাকিব লাগিব। জিতেন শইকীয়া নামৰ এই পৰিয়ালটো মানুহজন আজি প্ৰায় 8-10 বছৰ অসুস্থ, বিছনাৰ পৰা উঠিব নোৱাৰে, একমাত্ৰ ছোৱালীজনী আৰু মাইকী মানুহজনীৰ সৈতে ইয়াত বসবাস কৰি আছিল। কিন্তু আজি সৌ সিদিনালৈকে বহু ইপাৰে আছিল, কিন্তু কালি হঠাতে ৰাতি গৰাখহনীয়া আহি পেলাই এই ঘৰটো একেবাৰে উপক্ৰম কৰিছে, গৰাখহনীয়া যা যাব ধৰিছে। গতিকে আমাৰ অসম চৰকাৰেই হওক, বিভাগৰ কৰ্মচাৰীয়ে হওক, আজিলৈকে কোনো প্ৰতিকাৰ কৰা নাই। গতিকে আমি ভাবিছোঁ তেখেতসকলে এই দৃশ্যটো আপোনালোকৰ চেনেলৰ জৰিয়তে দেখিছে, দেখিব নিশ্চয়। গতিকে তাৎকালীনভাৱে আমাৰ এই গৰাখহনীয়া প্ৰতিৰোধ কৰক আৰু আমাৰ এই যি কেইঘৰ মানুহ আজি খহাৰ নদীত বুকুত যা গৈছে তেখেতসকলক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক আৰু জীয়াই থকাৰ অকণমান সুবিধা দিয়ক বুলি আপোনালোকৰ চেনেলৰ জৰিয়তে মই চৰকাৰক অনুৰোধ জনাইছোঁ। মই যদি দেখুৱাওঁ, মাত্ৰ নদীৰ পৰা মাত্ৰ কেইমিটাৰমান বাকী এই বাসগৃহখনলৈ আৰু গাঁৱৰ ৰাইজ আহি ইয়াত এই পৰিয়ালটোক সহায় কৰিছে। কাৰণ যিগৰাকী ব্যক্তিৰ, জিতেন শইকীয়া নামৰ যিগৰাকী ব্যক্তি, তেখেত অসুস্থ আৰু বিছনাৰ পৰা উঠি আহিব নোৱাৰে। আমি পৰিৱেশটো দেখুৱাইছোঁ, ইয়াৰ লগতে আমি যদি পাৰোঁ ভিতৰৰ অংশ দেখুৱাম, কাৰণ তেওঁলোকে এতিয়া লাম লাকটো সামৰি আচলতে ইয়াৰ পৰা যাবলৈ তেওঁলোক সাজু হৈছে আৰু এই যি ঘৰ ভাঙি ইয়াৰ পৰা তেওঁলোক যাবলৈ ওলাইছে। এয়াই হৈছে বৰ্তমান মাজুলীৰ ভকতচাপৰি অঞ্চলৰ পৰিৱেশ। আৰু যি সময়ত আচলতে খহনীয়াৰ সুৰক্ষাৰ কাম কৰিব লাগিছিল, সেই সময়ত নকৰাৰ বাবে বৰ্তমান এনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে। আপোনালোকে আজি ঘৰ ভাঙিবলগীয়া হৈছে খহনীয়াৰ যি ব্যাপক গৰাখহনীয়া ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে চৰকাৰৰ প্ৰতি কি আহ্বান জনাব? চৰকাৰৰ প্ৰতি কি আহ্বান? তেখেতলোকক আমি বাৰম্বাৰ কৈ আছোঁ, দেখি আছোঁ, ইয়াত আহে তেওঁলোকে আহি চাব, গুচি যাব, তাৰপিছত আকৌ ইয়াৰ পৰা আমাৰ মানুহ গ'লে ক'ব এই কাম কৰি আছোঁ। তেনেকৈ আজি 3 বছৰ তেনেকৈয়ে গৈ আছে, তেনে 3 বছৰে তেওঁলোকে কাম কৰিব নোৱাৰিলে, ইয়াত একো কাম কৰিব নোৱাৰিলে। আৰু তেওঁলোকক এতিয়া আমি এটা আহ্বান জনাইছোঁ যে মানুহখিনি স্থানান্তৰ কৰক, নতুবা স্থায়ী সুৰক্ষা দিয়ক। আমাৰ অন্য ইয়াত ভকতচাপৰিত একো নালাগে, স্থায়ী সুৰক্ষা লাগে আৰু নতুবা মানুহখিনি স্থানান্তৰ কৰক। নিশ্চিতভাৱে আচলতে মাজুলী প্ৰত্যেকটো অঞ্চলতে একেই পৰিৱেশ আৰু স্থায়ী সুৰক্ষাই একমাত্ৰ সমাধান। আৰু মই দেখুৱাইছোঁ আচলতে এগৰাকী অসুস্থ ব্যক্তি হয়তো নিশাৰ ভিতৰতে এই ঘৰখন ভাঙি অন্য স্থানলৈ নিবলগীয়া হ'ব পাৰে এই খহনীয়াত। আৰু বৰ্তমান সময়ত তেওঁলোকৰ কৃষিভূমি, তেওঁলোকৰ যি বাসগৃহ বৰ্তমান সময়ত ভাঙি থকা হৈছে, তেওঁলোকৰ কৃষিভূমি ইতিমধ্যে ব্ৰহ্মপুত্ৰত যা গৈছে আৰু গাঁৱৰ ৰাইজে আহি সহায় কৰিছে। মই যদি বাইদেউ আপোনাৰ পৰা জানো, কিমান দিন ধৰি অসুস্থ হৈছে তেখেতৰ? প্ৰায় আজি 15 বছৰে হ'ল তেখেতৰ মানে এক্সিডেণ্ট হৈছিলে, হোৱাৰ পিছত অপাৰেশ্যন কৰি অনাৰ পিছতো তেখেতে মানে ভালকৈ খোজ কাঢ়িব নোৱাৰে, তাৰপিছত আকৌ পৰি পেলাই তেখেত মানে আজি 1 বছৰমান একেবাৰে বিছনাৰ পৰা উঠিবই নোৱাৰে, উঠিব নোৱাৰে, থিয় হ'ব নোৱাৰে, কেনি ক'লৈকো যাব নোৱাৰে, মেলিব নোৱাৰে। এতিয়া তেনেকৈ সেই বিছনাতে থাকে, বিছনাতে খাই শুৱে, মানে হাগে মুটা চব তাতে হয়। খহনীয়াৰ কাৰণে আপোনালোকে ঘৰখন ভাঙিবলগীয়া হৈছে? খহনীয়াৰ কাৰণে মই মানে ক'বলৈ ভাষা নাই, এতিয়া মই ক'লৈ যাম, কি কৰিম, কোনো কিছু নাই। ছোৱালীজনী বুকুত লৈ পেলাই, মানুহজন বুকুত লৈ পেলাই মই এনেকুৱা অৱস্থা হৈ গৈছে, মই ভাবি মানে নিজে মই একো ক'ব পৰা অৱস্থা নাই, মানে তেনেকুৱা অৱস্থা হৈ গৈছে, কি কৰিম কি মেলিম একো মানে মই পাৰ পোৱা নাই। তাকে আপোনালোকে মোক যাতে কিবা সুৰক্ষা ব্যৱস্থা কৰি যেন আমাক উদ্ধাৰ কৰক, এইখিনিহে অনুৰোধ আপোনালোকৰ আগত।
ক'ব ভগৱান এনেকুৱা বিলম্বী পতি হ'ব বুলি ভবা নাছিলোঁ। আৰু মই এতিয়া পংগু হোৱাৰ কাৰণে আৰু চিন্তা হৈছে ছোৱালীজনীয়ে মানুহজনীয়ে হ'ব কি, মই সুস্থ থকা হ'লে ইমান চিন্তা নকৰোঁ, মই এতিয়া অসুস্থ। এয়া হৈছে নদী কাষৰীয়া মাজুলীবাসীৰ প্ৰকৃত জীয়া ছবি, আৰু এই প্ৰত্যেক অঞ্চলতে আচলতে একেই পৰিৱেশ। মাজুলীবাসীয়ে বিভিন্ন সময়ত প্ৰত্যেক বছৰেই নিজৰ সপোনৰ ঘৰখন এৰি নিজৰ কৃষিভূমি হেৰুৱাই নিৰাপদ স্থানলৈ যাবলগীয়া হয়, অন্য স্থানত বসবাস কৰিবলগীয়া হয়। প্ৰত্যেক বছৰে একেই পৰিৱেশ হয়। চৰকাৰ আহে, নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি প্ৰদান কৰে, কিন্তু সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰয়। স্থায়ী সুৰক্ষা মাজুলীৰ একমাত্ৰ যি সমস্যা, মূল সমস্যা স্থায়ী সুৰক্ষাৰ সেই সমাধানৰ ক্ষেত্ৰত কিন্তু বৰ্তমানেও কোনো চৰকাৰে পদক্ষেপ গ্ৰহণ কৰা নাই, স্থায়ী সুৰক্ষা বৰ্তমানলৈকে প্ৰদান কৰা হোৱা নাই। আৰু বৰ্তমান সময়ত গাঁৱৰ ৰাইজে মিলি এই ঘৰখন উদ্ধাৰ কৰিবৰ বাবে নদীৰ খহনীয়াত যাতে জাহ নাযায় তাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। আৰু দেখুৱাইছোঁ পৰিৱেশ, যিহেতু মাত্ৰ কেই মিটাৰমান বাকী এই খহনীয়াৰ যা যাব এই ঘৰখনলৈ, গতিকে গাঁৱৰ ৰাইজে এনেদৰেই তেওঁলোকক সহায় কৰি যাতে ঘৰখন নিৰাপদ স্থানলৈ নিব পাৰে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। কি ক'ব চৰকাৰক কি আহ্বান জনাব, কাৰণ আপোনালোকে প্ৰত্যেকটো সময়তে আহ্বান জনাই আহিছে, আবেদন নিবেদন জনাই আহিছে, কিন্তু বৰ্তমানে আচলতে সুৰক্ষা নহ'ল এই অঞ্চলটো। হয়, আচলতে দুখৰ কথা, চৰকাৰ প্ৰশাসনক ইমান উন্নয় বিনয় বাৰম্বাৰ কৰি অহা স্বত্তেও আজি পৰ্যন্ত কোনো সুৰক্ষা ব্যৱস্থা হাতত নল'লে। এম এল এ ছাৰক, আমাৰ স্থানীয় এম এল এ ছাৰক ইমান বাৰম্বাৰ লগ কৰিছোঁ, তেখেতৰ হতুৱাই লিখাই ব্ৰহ্মপুত্ৰ বোৰ্ডক এপ্লিকেশ্যন দিয়াৰ পাছতো ব্ৰহ্মপুত্ৰ বোৰ্ডৰো কোনো খা খবৰ নাই, এম এল এ ছাৰৰো ইয়াত খা খবৰ নাই। এতিয়া আপোনালোকে নিজেই দেখিছে এই মানুহৰ ঘৰ ভাঙিবলগীয়া অৱস্থা হৈছে। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই কৰজোৰা অনুৰোধ জনাইছোঁ, ইয়াত ভকত চাপৰি যাতে স্থায়ী সুৰক্ষা প্ৰদান কৰক আৰু এই মানুহঘৰক এটা সুব্যৱস্থা কৰি দিয়ক, কাৰণ বিকলাংগ মানুহজনক লৈ সেই মানুহগৰাকী কলৈ যাব দিয়ে। তাকে আপোনালোকৰ যোগেদি মই অসমৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ, ভকত চাপৰিত যেন স্থায়ী সুৰক্ষা প্ৰদান কৰি এই কৃষিজীৱী পৰিয়ালসমূহক যাতে সুস্থভাৱে থাকিবলৈ তেখেতে অকণমান মংগল কৰক। নিশ্চিতভাৱে আচলতে চৰকাৰে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যিসমূহ খহনীয়াগ্ৰস্ত অঞ্চল সেইসমূহৰ ৰাইজক সুৰক্ষা প্ৰদান কৰিব লাগে। বিভিন্ন খৰালি সময়ত আচলতে বিভিন্ন আঁচনি গ্ৰহণ কৰি এই খহনীয়াগ্ৰস্ত অঞ্চলসমূহক সুৰক্ষা প্ৰদান কৰিব পৰা যায়, কিন্তু বৰ্তমানেও আচলতে সুৰক্ষাৰ দায়িত্বত থকা ব্ৰহ্মপুত্ৰ বোৰ্ডেই হওক বা জলসম্পদ বিভাগেই হওক বৰ্তমানলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। কি ক'ব আপুনি যদি চৰকাৰক কিবা আহ্বান জনাব? প্ৰথমতে মই নিউজ এইটিনক ধন্যবাদ জনাইছোঁ, যিহেতুকে আজি যিটো সমস্যাৰ মাজত আপোনালোক আহি ইয়াত উপস্থিত হোৱাৰ কাৰণে আমি কিবা এটা যেন উৎসাহ পাইছোঁ। আমাক চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা এতিয়ালৈকে এই মানুহঘৰ ৰাতিৰ ভিতৰত ঘৰ ভাঙি বস্তু কঢ়িয়াই আছে, এতিয়া আপোনালোকে দেখিছেই গোটেই বেৰ খো ঘৰ দুৱাৰ ভাঙি ৰাইজে আহি পেলাই ঘূৰি আছে, তাতোতকৈ এটা বিকলাংগ মানুহ, মানুহজনৰ অৱস্থাটো দেখিয়ে দুখ লাগিছে। সেই মানুহজন মানে দাঙি পেলাই ইফাল সিফাল কৰাবহে নিজে উঠি বহিব নোৱাৰে, তেনেকুৱা এজন ব্যক্তি বৰ্তমান খহনীয়া। তাৰ বাদে প্ৰায় 30 ঘৰ মানুহ, 30 ঘৰ হ'বনে, খেতি মাটিখিনি খেতি কুঁহিয়াৰ ফাৰ্ম কৰে, বেঙেনা বিলাহী পৰা ধৰি যিখিনি ফাৰ্ম মই এই নদী কাণ্ডত এতিয়া আপোনালোকে দেখিব, প্ৰতি ঘৰ কৃষকৰ মোটামুটি 3-4 বিঘা ফাৰ্ম কৰিছিলে নদী কাণৰ বাম মাটিৰ কাৰণে, আগতীয়াকৈ মানে খেতি কৰিছিলে, সেই ফাৰ্মখিনি মোটামুটি শেষ হৈ গৈছেগৈ। আৰু সেই কৃষকসকলৰ এনেকুৱাই দুৰৱস্থা হৈছে, মাটিখিনি যেতিয়া ফাৰ্মসহ গুচি গ'ল তেওঁলোকৰ আৰ্থিকভাৱে কিমান শোচনীয় হ'ব। আৰু তাতোতকৈও মই আমাৰ চৰকাৰলৈ মুখ্যমন্ত্ৰী ছাৰলৈ এটাই অনুৰোধ কৰিম, ভকত চাপৰিলে যেতিয়া আমি ছাৰক আবেদন নিবেদন কৰি আহ্বান কৰিছোঁ আৰু ছাৰ সেইমতে আহিছিলে, আমি প্ৰথম ভকত চাপ দাবী আছিলে ছাৰৰ ওচৰত তেতিয়া যে ভকত চাপৰি এক নম্বৰ দাবীটো হ'ল ভকত চাপৰি সুৰক্ষা, আৰু ছাৰে আমাক কথা দি থৈ গৈছিলে যে ভকত চাপৰি এটা চপৰা মাটিও আমি ব্ৰহ্মপুত্ৰত যাবলৈ নিদিওঁ, আপোনালোকক সুৰক্ষা দিম বুলি ছাৰে আমাক কথা দিছিলে। কিন্তু ছাৰে এই কথা দি পেলাই আজিলৈকে সেই সুৰক্ষাৰ বিষয়টো কিয় পাহৰিলে নাজানো, তেখেতক আকৌ আপোনালোকৰ যোগেদি আমি মানে মনত পেলাই দিছোঁ, অনুৰোধ কৰিছোঁ ভকত চাপৰি এছপৰা মাটি খহনীয়া হ'বলৈ নিদিওঁ বুলি কোৱা কথাষাৰ যেন আপুনি এতিয়াও সময় আছে, থকাখিনি মানুহক জীয়াই থাকিবলৈ সুবিধা দিয়ক, সমস্যাসমূহ সমাধান কৰিব লাগে। আৰু মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে যাতে ভকত চাপৰি অঞ্চলৰ সুৰক্ষা হয়,
আৰু ইয়াৰ লগতে বৰ্তমান সময়ত যি খহনীয়াৰ ব্যাপক ৰূপ ব্ৰহ্মপুত্ৰৰ, এই ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ প্ৰতি লক্ষ্য ৰাখি যাতে অতি শীঘ্ৰে সুৰক্ষাৰ কাম ইয়াত ব্ৰহ্মপুত্ৰ বোৰ্ডেই হওক বা সুৰক্ষাৰ দায়িত্বত থকা জলসম্পদ বিভাগে আৰম্ভ কৰে, তাৰ প্ৰতি চৰকাৰ প্ৰশাসন তথা বিভাগৰ প্ৰতি ভকত চাপৰি গাঁওবাসীয়ে আহ্বান জনাইছে। আৰু এই যি এটা পৰিয়াল জিতেন শইকীয়া পৰিয়ালটো যাতে সংস্থাপন হয়, সংস্থাপন দিব পৰা হয়, তাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ ভকত চাপৰিবাসী ৰাইজে আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।